অভিজাত এন বি ডি কে প্রডাকশনের ব্যানারত নতুনকৈ সংযোজন হয় এটি অডিও ভিডিও স্টুডিও। উক্ত শুভারম্ভণী অনুষ্ঠানত অসমৰ বহুকেইগৰাকী জনপ্রিয় শিল্পী উপস্থিত থাকে। কলকাতার জনপ্রিয় অভিনেত্রী দেবস্মিতা ব্যানার্জী, সংগীত পরিচালক বাপ্পী, পরিচালক পরিচালক রাজীব দত্তকে ধরে প্রথম খবরের সম্পাদক কমল কুমারক বিশেষভাবে সম্বর্ধনা জানা হয়। সো মোৰ কাৰণে আৰু আমাৰ এই টিমটোৰ কাৰণে আমাৰ গডফাদাৰ নিপন্দা, মানে নিপন্দাই আমাক এনেকুৱা এটা অৱস্থাৰ পৰা আনি পেলাই যে ইমানখিনি পাইছে, মানে আমি সঁচাকৈ বহুত বেছি ধন্য আপোনাৰ ওচৰত। তো আপোনাক এখন আপোনাক সম্বৰ্ধনা আমি জনাব লাগিব। দেৱস্মিতা বেনাৰ্জী আৰু এখন ফুলাম কামোচৰে সম্বৰ্ধনা জনাব আমাৰ মন বৰস। বর্তমান উপস্থিত আছো অসমৰ সিনেমা জগতৰ এগৰাকী বিখ্যাত প্ৰযোজক পৰিচালক নিপন ধলুৱা। আৰু নিপন ধলুৱা আজি এক বিশেষ শুভারম্ভণী অনুষ্ঠান আয়োজন কৰিছে, চাওঁ তেওঁ এই বিষয়ে কি কয়, কি ক'ব এই বিষয়ে নাই। আজি অনুষ্ঠানৰ বিষয়ে মানে মই মোৰ ভাইটি দুজনমান আছিলে আৰু তেওঁলোকে যিটো চিনেমা জগতৰ লগত জড়িত আৰু তেওঁলোকে টেকনিকেল কিছুমান কাম কৰে, মিউজিকৰ কাম কৰে, এডিটিঙৰ কাম কৰে। আৰু লকডাউনৰ সময়ত তাৰে এজন ভাইটি মোৰ লগত আগৰ পৰা লাগি আছিলে আৰু আমি এখন চিনেমাও কৰিছোঁ একেলগে। আৰু চিনেমাখনৰ এডিটিঙৰ পৰা হওক, বেকগ্ৰাউণ্ডৰ পৰা হওক, ভাইটিটোৱে যথেষ্টখিনি কষ্ট কৰিছে, বহুত সৰু ল'ৰা। তাৰপিছত তেওঁলোকে অকণমান মানে সহায় বিচাৰিলে যে দাদা এনেকুৱা যদি ষ্টুডিঅ' এটা কৰিব পৰা যায় ভাল হয়। তেতিয়ালৈ মই যেতিয়া ভাল হয় তোমালোকে যদি কাম কৰিব ইচ্ছা থকা তোমালোকে কৰা। তেতিয়া তাৰ আৰু বন্ধু দুজন আহি মূলত চিনাকি হ'ল। চিনাকি হোৱাৰ পিছত তেনেকৈ মই কামখিনি তেওঁলোকক সহায় কৰিলোঁ আৰু আজি ধৰা আজি সেই অনুষ্ঠানটোৰ কাৰণে ইয়াতে আমি গোটেইসোপা একগোট খাইছোঁ। আৰু আজি আপুনি যি ষ্টুডিঅ'ৰ শুভাৰম্ভণি কৰিছে এই বিষয়ে কি ক'ব, ষ্টুডিঅ'টো কিহৰ মানে? ষ্টুডিঅ'টো তাৰমানে ধৰা যেতিয়া ল'ৰাখিনি যেতিয়া কামৰ আগ্ৰহ কিছুমান কৰে, আশা কিছুমান কৰে, অপৰচুনিটি যদি বিচাৰে আৰু ল'ৰা যদি চিনচিয়াৰ হয় আৰু সেই অপৰচুনিটি যদি তেওঁলোকে ল'ব পাৰে, তেতিয়াহ'লে মোৰ কাম বা তেওঁলোকক কিছুমান সহায় কৰাৰ মোৰ কোনো অসুবিধা নাই। সেই হিচাপে মই মোৰ চিন্তাধাৰাত মই আগুৱাই গৈছোঁ। কিন্তু ডেফিনেটলি মই সিহঁতক সেই দৃষ্টিভংগীৰে মই চামো যাতে সিহঁতে চিনচিয়াৰলি সঁচাকৈ কামখিনি কৰে আৰু যিখিনি তেওঁলোকে বিচাৰিছে, যেনেকুৱা ধৰণৰ বিচাৰিছে, মই মোৰ ফালৰ পৰা সম্পূৰ্ণভাৱে সহায় কৰিছোঁ। কিন্তু সেইমতে সিহঁতেও সেইখিনি ডেলিভাৰী কৰিব বুলি মই আশা ৰাখিছোঁ আৰু সেইখিনিতো কৰিব লাগিব। কিমানজন সদস্য নিয়োজিত হৈছে? কিমানজন সদস্য? এতিয়া তেওঁলোকে সৰু ল'ৰা, বিভিন্ন ধৰণৰ ল'ৰা ছোৱালী আহে আৰু তেওঁলোকে নিজৰ এটা চিনচিয়েলি কিছুমান কাম কৰি আছে। গতিকে তেওঁলোকে ভাবিছে যে এনেকুৱা যদি সহায় এটা পাওঁ তেতিয়া ধৰক আমি কামখিনি এটা ষ্টুডিঅ'লৈ আমি নিজাববীয়াকৈ কামখিনি নিজ মানে নিজৰহে কামখিনি আগবাঢ়িব পাৰিম। আৰু তেওঁলোকে এটা চেলেঞ্জ এটা লৈছে, গতিকে চেলেঞ্জটো যদি হয় চাওঁ সময়ত গম পাম সেইখিনি কথা। এন বি ডি কে প্ৰডাকশ্যনৰ আজি এটা নতুন সংযোজন হৈছে, খুব ধুনীয়া ষ্টুডিঅ' এটা কৰিছে নিপন ধলুৱাই, খুব ভাল লাগিছে। আৰু তেওঁৰ বাকী আটাইকেইখন চিনেমাতে মই মিউজিক কৰিছিলোঁ, সেইকাৰণে আগৰ পৰা তেওঁৰ এটা প্লেনো আছিল এইটো কৰা, সেইকাৰণে আজি খুব ভাল লাগিছে। আৰু ইতিমধ্যে নিপন ধলুৱাই এন বি ডি কে প্ৰডাকশ্যনৰ ফালৰ পৰা কেইবাখনো ছবি ৰাইজৰ মাজলৈ আগবঢ়াইছে। মোৰ মি এণ্ড মাই ছিষ্টাৰ মৰিচিকা লাষ্ট আহি আছে। এন বি ডি কে প্ৰডাকশ্যনৰ আজি এন বি ডি কে প্ৰডাকশ্যনৰ আজি এন বি ডি কে ষ্টুডিঅ' বুলি এটা নতুনকৈ জন্ম দিছে নিপন ধলুৱাই এই ভাইটিৰ গীত এই চাৰিজন যুৱকক সহযোগত আৰু দাদাই সহায় কৰিছে, অলপ মুখ্য উপদেষ্টা হিচাপে আছে। ইতিমধ্যে এন বি ডি কে প্ৰডাকশ্যনৰ ফালৰ পৰা আমি অসমীয়া চিনেমাৰ ছবি প্ৰচাৰৰ কাৰণে আমি বহুত বেয়া সময়ত আমি সহায় কৰিছিলোঁ এক জাগৰণ অসমীয়া চলচ্চিত্ৰ প্ৰচাৰৰ প্ৰসাৰ হিচাপে।
আৰু এই ষ্টুডিঅ'টোৰ জৰিয়তে এটাই সুবিধা হ'ব যে ইয়াতে উঠি অহা যিখিনি শিল্পী আছে সেই শিল্পীখিনিয়ে ইয়াত আহি কাম কৰিব পাৰিব আৰু এই ক্ষেত্ৰত দাদাই অনাগত দিনতো সহায় কৰি আহিছে কম হেৰিত সহায় কৰিব পাৰিব আৰু এতিয়া এনেও বেয়া দিন চলি আছে আৰু কৰোণাৰ কাৰণে ছবিঘৰবোৰ বন্ধ হৈ আছিলে এতিয়া অলপ 100% মানুহ হৈ ছবিগৃহ খুলিছে মই এন বি ডি কে প্ৰডাকশ্যন আৰু এন বি ডি কে ষ্টুডিঅ'টো পৰিয়ালৰ ফালৰ পৰা মই আন্তৰিক অভিনন্দন জনাইছোঁ এন বি ডি কে প্ৰডাকশ্যনৰ অ'নাৰ নিপন ঢলুৱা দাক মোৰ পৰা মই শুভেচ্ছা জনাই আছোঁ আৰু এইটো ষ্টুডিঅ'ত চবে আহক কাম কৰক আৰু আমাৰ মানে অসমীয়া ইণ্ডাষ্ট্ৰীৰ কাৰণে বহুতেই ভাল নট অনলি অসমীয়া ইণ্ডাষ্ট্ৰী আমাৰ মানে আমি কলকাতাৰ পৰাও যদি ইয়াতে শ্বুটিং কৰিবলৈ আহোঁ তো আপুনি পূৰ্বে অভিনয় কৰিছে এখেতৰ চিনেমা মই 2012ৰ পৰা অসমীয়া ইণ্ডাষ্ট্ৰীত আৰু নিপন ঢলুৱাৰ চিনেমাটো আমি আপোনাক দেখা পাইছোঁ আছে আহি আছে মুভিত মই কাম কৰিছোঁ আৰু লগতে মানে মই বেছিকেলি বাংলাৰ হয় বেংগলীৰ লগত বেংগলী হিন্দী ভোজপুৰী অসমীয়া চাৰিটা ভাগত মই মুভি কৰোঁ তো অসম মোৰ ছেকেণ্ড হোম বুলি মই ভাবোঁ থেংক ইউ